সকলোকে নমস্কাৰ জনাইছো আৰু আপোনালোক সকলোৱে বৰ্তমান চাইছে অসমৰ এটা শিক্ষাকেন্দ্ৰিক ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী। এই ভিডিঅ'টোত মই ক'ব বিচাৰিছো যে কাৰণটো হ'ল কি আপোনালোকৰ যিসকলৰ 5th সেমিষ্টাৰৰ ঠিক আছে 5th সেমিষ্টাৰৰ ৰিজাল্ট যোৱাকালি এজনে কমেণ্ট কৰিছিল কোনোবা দাদা এজনে কৈছিল যে মই কোনোবা ইউনিভাৰ্চিটিৰ মানুহৰ লগত কথা পাতিছোঁ 5th সেমিষ্টাৰৰ উইথহেল্ড ৰিজাল্ট দিয়াই নাই, কিন্তু মই ভিডিঅ'টো বনাইছোঁ কিন্তু ভিডিঅ'টো ফেক বুলি কৈ আছে। ঠিক আছে, মই তাৰো প্ৰমাণ দিম উইথহেল্ড ৰিজাল্ট দিছে নে দিয়া নাই তাৰ প্ৰমাণ মই দিম। দ্বিতীয়তে মই যোৱাকালি এটা ভিডিঅ'ত ফুল্লি কনফিডেন্সত কৈছোঁ যে আপোনালোকৰ যিসকলৰ বিএডৰ এডমিট কাৰ্ড অহা নাই কিছুমানেতো ৰাতিপুৱা পালে এডমিট কাৰ্ড, আৰু যিসকলৰ এডমিট কাৰ্ড অহা নাই তেওঁলোকৰ এডমিট কাৰ্ড আহিব কেতিয়া? গধূলিৰ ভিতৰত তেওঁলোকৰ এটা মেছেজ আহি গ'ল। ইমান ফুল্লি কনফিডেন্সত কৈছোঁ। তাৰপিছত মই কৈছোঁ যদি গধূলিৰ ভিতৰত মেছেজটো দিয়াৰ পিছতো যদি এডমিট আপোনালোকে নাপায় তেতিয়াহ'লে ৰাতি 9টা বজাৰ ভিতৰত আপোনালোকে এডমিট কাৰ্ড পাই যাব। ঠিক আছে, ইয়ালৈকে ক্লিয়াৰ? ৰাতি 9টা বজাৰ পিছত তেওঁলোকে চালে হয় এডমিট কাৰ্ড আহি গ'ল, ৰাতি 9টা বজাৰ ভিতৰতে তেওঁলোকৰ এডমিট কাৰ্ড আহি গ'ল বিএডৰ। ঠিক আছে, এই ভিডিঅ'টোত মই কি ভুল ক'লোঁ এতিয়া কওক? কোনো বেয়া কমেণ্ট দিয়া নাই দিয়াচোন এতিয়ালৈকে, কিন্তু মই কনফিডেন্সত কৈছোঁ। কাৰণটো হ'ল কি মোৰ ধাৰণা আছে, মই জানো সেই বিষয়ে মোৰ অভিজ্ঞতা আছে যে কেনে ছিষ্টেমত ৰিজাল্টবিলাক দিয়ে, কিভাৱে দিয়ে ৰিজাল্টবিলাক। ঠিক আছে, গুৱাহাটী ইউনিভাৰ্চিটিয়ে হওক, চেবাই হওক, AHSEC হওক, উচ্চতৰ মাধ্যমিক বৰ্ডে হওক, মই আগতে বহুত ভিডিঅ' বনাইছোঁ, তেওঁলোকৰ কনচেপ্টবিলাক মোৰ ক্লিয়াৰ আছে, কি ছিষ্টেমত কিভাৱে ৰিজাল্টবিলাক দিয়ে। ঠিক আছে, মই জানো, কিন্তু কোনো এজন ইউটিউবাৰে এনেকৈ কনফিডেন্সত পোৱা নাই যে দিব চাগে দেৰি আছে, কিবা চাৰ্ভাৰৰ প্ৰব্লেম, দিব পাৰে দিব আৰু এনেকৈ কিছুমানে বনাইছে ভিডিঅ'। কিন্তু আমাৰ ভিডিঅ' ফুল্লি কনফিডেন্সত বনাইছোঁ আৰু আমি প্ৰকৃত তথ্য দিওঁ। তাতে যদি কোনোবাই ফেক বুলি কয় বহুত খং উঠে। উইথহেল্ড ৰিজাল্ট কিয় নিদিব এতিয়া আমি প্ৰমাণ সহকাৰে চাম। বলক গুগল ক্ৰমত যাওঁ। আমি গুগল ক্ৰমত আহিলোঁ। আমি এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি চাৰ্চ কৰিম, GU গুৱাহাটী ইউনিভাৰ্চিটি। ঠিক আছে, আপোনালোকে দেখি আছে স্ক্ৰীনখন, এয়া দেখিছে আপোনালোকে। এতিয়া আমি জিঅ' পৰ্টেলত যাম। এজন ল'ৰাৰ তাৰ মানে কি হৈছে 5th সেমিষ্টাৰত ৰিজাল্ট উইথহেল্ড আহিছে। এতিয়া উইথহেল্ডৰ ৰিজাল্টটো দিছে বুলি মই কৈছোঁ ভিডিঅ'ত। এতিয়া মই তেওঁৰ ৰিজাল্টটো চাম। ষ্টুডেণ্ট পৰ্টেলত গ'লোঁ, ইয়াতে আহিছে, গোটেইখিনি দেখাম আপোনালোকক। ইয়াতে এপ্লিকেশ্যন নাম্বাৰ মাৰিব দিছে। ঠিক আছে, এপ্লিকেশ্যন নাম্বাৰ মানে বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা ৰোল নাম্বাৰ আমি দি দিম UA dash 181-031-0033। ঠিক আছে, আপোনালোকে দেখিছে স্ক্ৰীণত। ইয়াত চাওক, তেওঁ ৰোল নাম্বাৰ সহকাৰে দেখাম পুৰা, আৰু ইয়াতে পাছৱৰ্ড দিব দিছে। পাছৱৰ্ডটো মই দি দিলোঁ। ঠিক আছে, পাছৱৰ্ড দিলোঁ। তাৰপিছত এতিয়া কেপচাৰে আমি লগ ইন কৰিম। ঠিক আছে, এইটো পৰ্টেল খোলা গ'ল। ল'ৰাজনৰ নাম দীপক বৰুৱা, মোৰ বন্ধু হয় দীপক বৰুৱা। ঠিক আছে, এতিয়া দীপক বৰুৱাৰ ৰিজাল্ট উইথহেল্ড আহিছিল। এতিয়া আমি উইথহেল্ড ৰিজাল্টটো চাম। সকলো বস্তু প্ৰমাণ কৰি দেখুৱাব লগা হয় শেষত, মানে বহুত খং উঠি যায়। এতিয়া চোৱা, 6th সেমিষ্টাৰৰ যিহেতু ৰিজাল্ট দিয়া নাই গুৱাহাটী ইউনিভাৰ্চিটিয়ে, পেপাৰটো ক্লিয়াৰ হোৱা নাই নেকি? আপোনালোকে স্ক্ৰীণখন দেখা পাই আছেনে ভালকৈ? ইমান এটা ক্লিয়াৰ হোৱা নাই কম্পিউটাৰৰ স্ক্ৰীণত যিহেতু। চাওক, যিহেতু 6th সেমিষ্টাৰৰ ৰিজাল্ট দিয়া নাই মেইন লিখা আছে ইয়াত, তেওঁৰ বেক নাছিল ক'তো। এতিয়া 5th সেমিষ্টাৰৰ পঞ্চম ষান্মাসিকৰ গেট ৰিজাল্টত আমি ক্লিক কৰিলোঁ। ডাউনলোড হ'ল, দেখিছেনে? ডাউনলোড হ'ল, তেওঁৰ ৰিজাল্টটো ডাউনলোড হ'ল। হোল ৰিজাল্ট ডাউনলোড হোৱা নাছিল। দেখিছে পাতিদৰং কলেজ দীপক বৰুৱা, আমি ৰিজাল্টটো চাম। পাছ কৰিছে তেওঁ, কিন্তু কিছুমানৰ বহুতৰে বেক আহিছে। ইয়াত 7 পইণ্ট পাইছে তেওঁ, 7 পইণ্ট পাই পাছ কৰিছে। তেওঁ যিটো হাৰ্ড কপি জমা দিছিল তেওঁ, আৰু ধুনীয়াকৈ কৰিছিল কামখিনি। তেওঁৰ ৰিজাল্ট পাছ আহিছে দীপক বৰুৱাৰ। এইখন তেওঁৰ গ্ৰেডশ্বীট 5th সেমিষ্টাৰৰ। ঠিক আছে, আপোনালোকে দেখিলে প্ৰমাণ সহকাৰে আপোনালোকক দেখালোঁ কি ফেক ভিডিঅ' বনাওঁ সেইটো মোক কওক আপোনালোকে। এতিয়া বহুত খং উঠে যেতিয়া এটা ভিডিঅ' কষ্ট কৰি বনাম, তাৰপিছত যদি আপোনালোকে কয় নানান ধৰণৰ লেকচাৰ মাৰে, সহ্য কৰিব নোৱাৰোঁ মই। ঠিক আছে, এটা ভিডিঅ' বনাওঁতে বহুত কষ্ট হয়, বহুতখিনি বস্তু ধ্যান ৰাখোঁ আমি। অ'কে, গতিকে বুজি পালে আপোনালোকে এই ছিষ্টেমত আমি ভিডিঅ'বিলাক বনাই আছোঁ। আৰু আজিলৈকে যিমান ভিডিঅ' বনাইছোঁ বহুত মানুহৰ হেল্প হৈছে। আনন্দৰাম বৰুৱা এৱাৰ্ডৰ পৰাই হওক, ছুপাৰ এক্সৰ পৰাই হওক, বহুতখিনি ষ্টুডেণ্টৰ লাভ হৈছে।
গৌৰৱ নকৰোঁ, যিখিনি কাম কৰিছোঁ সেইখিনি কমেই, ঠিক আছে, অহংকাৰ নাই, গৌৰৱ নাই আমাৰ, কিন্তু কেতিয়াবা কিছুমান নিগেটিভলি কমেণ্ট দিলে বহুত বেয়া লাগে। অ'কে, থেংক ইউ ছ' মাছ। আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে আছিল, ধন্যবাদ। আৰু ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি নকওঁ, আপোনালোকে যদি মোক ভাল পায় তেতিয়াহ'লে কৰিব।